বাপৰে বাপ, তই দেখোন পুৰা জানি লৈছো। পুৰা জানো ময়ো, নকওঁ বুলিহে। ঘূৰি মাৰি থাকা দুটীয়া চো ঠিক নালাগা বুৰ্গীয়া জো এই সৰু চুলি পিছফালে বান্ধি লোৱা পৰীক্ষা কৰি চাওঁ, ইমান পঢ়ো পাৰে। ময়ো শিকিলো। কিনো ভাবি আছা তই? একো ভাবা নাই। এটা কাম কৰচোন, কি তই 30ৰ পৰা 40লৈকে মাতচোন। এইগিলা জাগাতে এনেকুৱা নিজান ঠাইতে শিক্ষা গ্ৰহণ কৰিব পাৰে হয় নেকি? এতিয়া পিছে তই এটা ইংৰাজী ট্ৰেঞ্চলেশ্যন কৰিব লাগিব। মই ইংলিছ নহয় কিনো তই যদি ইংৰাজীত টাইগাৰে আছা, তই এটা ট্ৰেঞ্চলেশ্যন কৰিব লাগিব। খাওঁ বস্তু নেকি? কি খাওঁ খাওঁ কৰি আছা? খালি খাওঁ খাওঁ কৰি থাকা। মই এটা অসমীয়াত বাক্য কম, তই সেইটো ইংৰাজীত মাৰি দিব লাগে। কিবা কব লাগব? এটা ডামৰিয়ে গোহালিত খৈ খৈ মাকৰ গাখীৰ খাই আছে, সেইটো কেতিয়া নুবুলি নুশুব নেকি? খিত্ৰী এতিয়া ক, ইংলিছে শুদ্ব পালি না তই? মোক নোৱাৰো, অসমীয়া শুদ্ব লাগে। মই কিয় ভয় খামে? ইংলিছ মোৰ ভাতৰ লগত কি খাবা? পানী খাওঁ যেতিয়া হলি কচোন। তাকেতো, কি আছিল এটা দামৰে? অ গুৰু, অ গুৰু ইংলিছ কি বা আছিল? গুৰু ইংলিছ ডুমৰা, অ ডুমৰা, অ ডুমৰা, ই ডুমৰা ইচ গুহালি গুৰু। অ এটা দামৰে থিয় থিয় ঘৰৰ তলত এটা ধুনীয়া কিবা এটা চিয়া এটা আহে বাইদেউ, অ সেইটো বাইদেউ, আৰু এটা মোটা আহে, অ ছাৰ শিক্ষা দিব বেলেগ জাগাত যাব লাগব। জাগাটো মোৰ এতিয়া ৰাহি নাই, মই এতিয়া নৰঙে পাছলুম দে কিবা কে ভ।
ফালতু ইংলিছ শিক্ষা ইফালে আহ বহিল তই এটা নিজে কচোন মই তো পঢ়িব পাৰোঁ না নৰোঁ ঠৈতৰে তই একদম কোমলীয়া আছা ইংৰাজীত হয় নেকি হে কোমলীয়া আম যে আছে কোমলীয়া আম কেনেকুৱাই হৈ আছা মানটো বুকলি কি হ'ব ইংৰাজীত একদম কেঁচা হৈ আছা তই বেলেগ পালেও মই ইংলিছটো নৰোঁয়ে বিৰাট হিলো নিচিনা তাৰ শব্দ ওলাই যায় ও ঠিক আছে বাৰু ইংলিছটো বাদ দি লৈছো পিছে তই অসমীয়া নেওঁতা মাতবা জানানে নাজানা দেউতা চিত্ৰি নেওঁতা অ নেওঁতা কেনকে আছিল নেওঁতা যে হুই যোগ বিয়োগ পূৰণ হৰণ ইটো নেওঁতা অ হি তিৰিকে নৰিম নপাৰি এক একুল থাকিল দুই দুয়োৰ একুল থাকিল তিনি চিত্ৰি এইবিলাক কি মাতি আছা বেলেগ মাত ৰ বিছে এক একেল শূন্য দুই এক এক চুপ থাক মই যি দেখছো তই মোক গুৰু ধৰবাই লাগব হে তেতো জোতে ধুবতিয়া তাতে ধুৰিমে পিঠি ধুৰিম কাইকুটি ধুৰিম ভুৰি ধুৰিম তই জোতে ধুবতিয়া তাতে ধুৰিমে ইটা কচোন আগতে তই কোনটো পঢ়াবি মোক এতিয়া এটা কাম কৰিব ভাবছি নহয় এতিয়া তোক লাষ্ট পৰীক্ষা এটা দিম সিটো যদি তই পুৰা পাছ কৰি যা তেতিয়াহ'লে তোক আৰম্ভ কৰি দিম মই শিকাবা হয় নেকি চৰেয়া চৰেয়া হচৰে দীঘেলি পঠেলি নাঙলি জুঙলি এইবিলাক চব শিকাম হয় নেকি দে পিছে আৰম্ভ কৰো শিক্ষা বেলেগ বেলেগ জাগাত হয় না